আজি মই বনাব লৈছোঁ নাৰিকলৰ আইচক্ৰীম একেবাৰে ফ্ৰেছ সতেজ নাৰিকলৰ পৰা। তাৰ বাবে মই এটা নাৰিকল ফালি লৈছিলোঁ আৰু নাৰিকলখিনি গোটেই এনেকৈ কাটি উলিয়াই লৈছোঁ। এতিয়া পিছফালৰ ক'লা ৰঙৰ যে বাকলিখিনি আছে এই বাকলিখিনি চুৰিৰ সহায়েৰে নাইবা কটাৰীৰ সহায়েৰে আমি বাকলিখিনি আঁতৰাই দিম। তেতিয়া কি হ'ব, আমাৰ বৰফ যিটো বনাম মানে আইচক্ৰীম, সেই আইচক্ৰীমৰ কালাৰটো একেবাৰে বগা চাফা হ'ব। এয়া ফ্ৰেণ্ডছ চাওক, গোটেই নাৰিকলখিনি মই পিছফালৰ বাকলিখিনি মুগা ৰঙৰ বাকলিখিনি কাটি দিলোঁ। এতিয়া এই টুকুৰাখিনি আমি ধুই ল'ম। এয়া ফ্ৰেণ্ডছ, আমি নাৰিকলখিনি ধুই আনিছোঁ। এতিয়া এইখিনি আমি সৰু সৰুকৈ টুকুৰা কৰি মিক্সিত দিম। এয়া একেবাৰে এনেকুৱাকৈ একেবাৰে সৰু সৰুকৈ টুকুৰা কৰিম। সৰু সৰুকৈ টুকুৰা কৰিলে কি হ'ব, ই খুব ধুনীয়াকৈ আৰু সোনকালে মিহি হৈ যাব। আৰু আমাক যিহেতু একেবাৰে মিহি পেষ্ট এটাই লাগে, সেইটো কাৰণে আমি এইখিনি সৰু সৰুকৈ কাটি লৈ মিক্সিত দিম। তেতিয়াহ'লে নাৰিকলখিনি কাটি লৈছোঁ। এয়া ফ্ৰেণ্ডছ, নাৰিকলখিনি একেবাৰে সৰু সৰুকৈ টুকুৰা কৰি মিক্সিত দিলোঁ। এতিয়া এইখিনি ধুনীয়াকৈ পেষ্ট কৰি ল'ম। এয়া ফ্ৰেণ্ডছ, নাৰিকলখিনি মিক্সিত দি ল'লোঁ, কিন্তু আধা নিচিনা হৈছে গুড়ি। ইয়াত আমি এতিয়া অকণমান বস্তু মিক্স কৰিম। এইখিনি নাৰিকলৰ পানী, এয়া পানীখিনি প্ৰথমতে দিম দেই। আৰু যদি দেখে আপুনি যে নাৰিকলটোৰ পানী কম ওলাইছে, তেতিয়াহ'লে অকণমান প্লেইন পানীও ব্যৱহাৰ কৰিব পাৰে। একেবাৰে কম পৰিমাণে কৰি এইখিনিৰে প্ৰথমতে আমি নাৰিকলখিনি ভাল ধৰণে পেষ্ট কৰি ল'ম। এতিয়া ইয়াতে আমি যোগ কৰিম 2 চামুচ মিল্ক পাউডাৰ, মানে এভৰিডে এনেকুৱা ধৰণৰ মিল্ক পাউডাৰ যে থাকে আমাৰ ঘৰত, এনেকুৱা মিল্ক পাউডাৰ 2 চামুচ দিম ইয়াতে। এইটো একেবাৰে অপশ্যনেল, আপোনালোকে নিদিলেও হয়, কিন্তু মিল্ক পাউডাৰ দিলে ইয়াৰ সোৱাদটো খুব বেছি ভাল হয়, খুব ধুনীয়া সোৱাদ হয়। সেইটো কাৰণে মই ইয়াতে মিল্ক পাউডাৰ ব্যৱহাৰ কৰিছোঁ 2 চামুচ। চেনি 4 চামুচ আৰু এয়া গাখীৰ আধা কাপ দিছোঁ। এয়া ফ্ৰেণ্ডছ, আমি এতিয়া মিক্সিত বস্তুখিনি পেষ্ট কৰি ল'লোঁ। আৰু এতিয়া শেষত আমি 2টা ইলাচি ইয়াতে যোগ কৰিম। এয়া দেখিছে 2টা ইলাচি লৈছোঁ, সৰু ইলাচি। আৰু ইলাচি 2টা এনেকুৱাকৈ নিদিওঁ, ইলাচিৰ ভিতৰৰ যি গুটিখিনিহে আমি ইয়াতে যোগ কৰিম। ইচ্ছা কৰিলে গুটিখিনি অকণমান থেতালি লৈ দিব পাৰে, নাইবা এনেই গোটাকৈ গুটিখিনি উলিয়াই দি দিলেও হৈ যাব, কাৰণ মিক্সিতটো পেষ্ট হ'বই আৰু সেইটো কাৰণে। চাওক, 2টা ইলাচিৰ পৰা গুটিখিনি উলিয়াই মই দি দিলোঁ। এতিয়া এইখিনি আৰু অকণমান আমি ব্লেণ্ড কৰিম, যাতে একেবাৰে মিহি পেষ্ট এটা হৈ যায়। অকণমান লৰাই দিম ছাইডত লাগি থকাখিনি। এইখিনি অকণমান বেছি ঘন নিচিনা হৈছে, গতিকে আমি ইয়াতে অকণমান আৰু গাখীৰ দিব পাৰোঁ। ঠিক আছে ফ্ৰেণ্ডছ, ইয়াত আৰু অকণমান গাখীৰ যোগ কৰিম, বহুত বেছি নহয়। গাখীৰ নৰ্মেল ৰুম টেম্পাৰেচাৰত থকা গাখীৰেই দিব। ঠাণ্ডা গাখীৰ লাগিব বা গৰম গাখীৰ লাগিব বুলি কথা নাই। গৰম গাখীৰটো ইনফেক্ট নিদিবই, মিক্সিটো বেয়া হৈ যাব। এতিয়া এইখিনি আমি আকৌ এবাৰ ব্লেণ্ড কৰি লওঁ। এয়া ফ্ৰেণ্ডছ চাওক, এইখিনি ধুনীয়াকৈ মিক্সিত আমি ব্লেণ্ড কৰি ল'লোঁ। বেটাৰখিনি একেবাৰে ৰেডি হৈছে। আমি এতিয়া আইচক্ৰীম হ'বৰ কাৰণে ইয়াক এতিয়া আমি থ'ব পৰা হৈছোঁ। অ'কে, এতিয়া চাওক, বজাৰত আইচক্ৰীমৰ সাঁচ কিনিব পায়, কিন্তু মই পাৰ্চনেলি আইচক্ৰীম সাঁচতকৈ এনেকুৱা আকাৰৰ এয়া টেমাকেইটা মই বেছি ভাল পাওঁ। ইয়াতে মই বনাওঁ, যোৱা বছৰো বনাইছিলোঁ, এইবাৰো এয়া বনাইছোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছোঁ। গতিকে এয়া আৰু এতিয়া ইয়াতে এইখিনি ধুনীয়াকৈ আমি দি দিম। এয়া ফ্ৰেণ্ডছ চাওক, এয়া মই 5টা সৰু সৰু এনেকুৱা টেমাত দি দিলোঁ, ভৰালোঁ। অৰ্থাৎ এটা সৰু জোখো আপোনালোকে ইয়াতে পাই যাব যে এটা নাৰিকলৰ পৰা আমি 5টা আইচক্ৰীম বনাব পাৰোঁ। ঠিক আছে, আৰু এই আইচক্ৰীমৰ জোখ কিমান, এনেকুৱা একোটা টেমাত 125 মিলিলিটাৰকৈ আহে। ঠিক আছে, ইয়াৰে 125 মিলিলিটাৰ ইয়াৰে ভলিউম হয়। গতিকে 125 মিলিলিটাৰ ভলিউমৰ আমি 5টা টেমাত ভৰাইছোঁ আইচক্ৰীম। ঠিক আছে, গতিকে এতিয়া ইয়াতে সৰু কথা এটা মন কৰিব, আমি আইচক্ৰীম ষ্টিক, এয়া যে পপচিকল বুলি কয়, আইচক্ৰীম ষ্টিক, এই বস্তুটো খুব সহজতে উপলব্ধ। ঠিক আছে, এই আইচক্ৰীম ষ্টিক আমি ইয়াৰে মাজত এনেকৈ সোমাই দিছোঁ। ঠিক আছে, অ'কে। এতিয়া এটা কথা জানিব যে যদি আইচক্ৰীম বেটাৰটো আপোনাৰ বনাওঁতে বেছি পাতল হৈছে, তেতিয়াহ'লে পপচিকলডাল এনেকৈ চিধা হৈ নাথাকিব দেই, ছাইডৰ ফালে হালি যাব। ঠিক আছে, ছাইডৰ ফালে হালি যাব। গতিকে সেইটো অকণমান মন কৰিব লগা কথা ইয়াতে, যে পপচিকলটো যদি এনেকৈ চিধা হৈ থাকে, তেতিয়া পিছত আকৌ খাবলৈ ভাল লাগে দিয়কচোন, নহয় জানো? এয়া এতিয়া আমি এইখিনি ফ্ৰিজৰ যিটো আমাৰ
ফ্ৰিজাৰ আছে মানে চিলাৰ চেম্বাৰ, তাত আমি ৰাখি থ'ম প্ৰায় 5 ঘণ্টাৰ পৰা 6 ঘণ্টা। সিমানখিনি সময়ত ধুনীয়াকৈ গোট মাৰি যাব। ঠিক আছে, চিলাৰ চেম্বাৰ মানে সেইটো চেম্বাৰ য'ত আমি বৰফ হ'বলৈ ৰাখোঁ বা বৰফৰ ট্ৰেবিলাক থৈ দিওঁ, তেনেকুৱা ধৰণৰ সেই চেম্বাৰটোক আমি চিলাৰ চেম্বাৰ বুলি কওঁ। তাত মানে এই আইচক্ৰীমখিনি আমি এতিয়া ৰাখি থ'ম ছেট হ'বৰ কাৰণে। একেবাৰে লৰচৰ নকৰাকৈ ধুনীয়াকৈ ৰাখি থৈ দিম 5 ঘণ্টাৰ পৰা 6 ঘণ্টাত। যদি ফ্ৰিজৰ কণ্ডিশ্যনটো আপোনাৰ ভাল হয় তেতিয়াহ'লে ধুনীয়াকৈ ছেট হৈ যায় আইচক্ৰীম। ঠিক আছে, তেতিয়াহ'লে ছেট হৈ কেনেকুৱা হয় সেই কথাখিনি মই পিছত দেখুৱাই আছোঁ। অ'কে, এয়া ফ্ৰেণ্ডছ আপোনালোকে দেখিছে আমি ফ্ৰিজৰ পৰা আইচক্ৰীমখিনি উলিয়ালোঁ। এয়া ধুনীয়াকৈ গোট মাৰি গৈছে। এতিয়া আমি এটা পাত্ৰত, অকণমান বহল পাত্ৰত আৰু নৰ্মেল পানী লৈছোঁ, টেপৰ নৰ্মেল পানী লৈছোঁ। ইয়াত গৰম পানী বা তেনেকুৱা বুলি একো কথা নাই। তাত বস্তুটো মানে আইচক্ৰীমটো তাত দি লৈ অকণমান সময় এনেকৈ লৰাই ল'লে ধুনীয়াকৈ ওলাই যায়। দেখিছে নহয়? ঠিক এনেকুৱা ধৰণৰ কিমান ধুনীয়া দেখা হৈছে চাওক। অ'কে, এয়া এতিয়া আমাৰ একেবাৰে শৈশৱৰ স্মৃতি মনত পেলোৱা আইচক্ৰীম ৰেডি হৈ গ'ল। চাওক, দেখিবলৈ খুব ধুনীয়া হৈছে আৰু খাবলৈ যে কেনেকুৱা টেষ্টি হৈছিলে নহয়। গতিকে সেইকাৰণে কৈছোঁ খুব ধুনীয়াকৈ বনাব আপোনালোকে। একেবাৰেই সহজ ৰেচিপি, গম পালেই কেনেকুৱাকৈ বনাব লাগে আৰু যথেষ্ট হেল্ডিও হয়। নাৰিকল এনেও আমাৰ শৰীৰৰ কাৰণে খুবেই ভাল আৰু গৰমত এয়া খুব ধুনীয়া সোৱাদ লাগে। আপোনালোকেও বনাই খাব বুলি আশা ৰাখিলোঁ।